কংগ্রেসৰ প্ৰাৰ্থী তালিকা বাছনি কংগ্রেসে কৰা নাই কংগ্রেসৰ প্ৰাৰ্থী তালিকা বাছনি কৰিছে দুই বিশেষ লোকে হাংখত অজিত কুমার ভুঁয়া আৰু বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হিৰেণ গুহাই প্ৰস্তুত কৰিছে কংগ্রেসৰ তালিকা অজিত কুমার ভুঁয়া আৰু হিৰেণ গুহাৰ পছন্দত হৈছে কংগ্রেসৰ প্ৰাৰ্থী এই দাবী কংগ্রেস পদত্যাগী প্ৰাক্তন হাংখত দ্বিজেন শর্মাৰ কিছু মানুহে কংগ্রেস দলৰ কাম-কাজত ইন্টারফেয়ার কৰিব ধৰিছে কৰি আছে তার প্রধান দুজন ব্যক্তির মই নাম কৈছো এজন হৈছে অজিত ভুঁয়া আনজন হৈছে ডক্টৰ হিৰেণ গুহাই কংগ্রেসৰ দলীয় টিকটক লৈ আউটসোর্স হিচাপে কাম কৰিছে হাংখত অজিত কুমার ভুঁয়া আৰু বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হিৰেণ গুহাই দুয়োগৰাকী লোকৰ পছন্দত কংগ্রেসৰ গুৱাহাটী আৰু করিমগঞ্জ সমষ্টিৰ প্ৰাৰ্থী ঘোষণা এই দুজন ব্যক্তিয়ে সহি লৈ বৰ্তমানৰ প্ৰাৰ্থীজনক টিকট দিব লাগে বুলি প্ৰায় 60-70টা সিগনেচাৰ লৈ ইন দি নেম অফ ইণ্টেলেকচুৱেল বুদ্ধিজীৱীৰ নামত সহি লৈ পেলাই কংগ্ৰেছ হাইকমাণ্ডক ডিমাণ্ড কৰিছে আৰু হিৰেণ গোহাঁই ডাঙৰীয়াক মই কেতিয়াও সমালোচনা কৰিব নোখোজোঁ কিন্তু তেখেতৰ নিচিনা ব্যক্তিয়ে কংগ্ৰেছ দলে কাক প্ৰাৰ্থী দিব লাগে বুলি কিয় কাগজত সহি কৰে অজিত ভূঞাৰ দলৰ কেইজন সদস্য আছে অজিত কুমার ভূঁয়া আৰু ডক্টৰ হিৰেণ গুহাইৰ বাবে বাছনিৰ তালিকাত নাম নাহিল 2008 চনৰ পৰা ধাৰাবাহিকভাৱে টিকট বিচাৰি অহা দ্বিজেন শর্মাৰ নাম বিপৰীতে কংগ্ৰেছত অহা দুবছৰ নহওঁতেই এবাৰ বিধানসভা আৰু এবাৰ লোকসভাৰ টিকট লাভ কৰিলে বুলি নাম নোলোৱাকৈ মীৰা বৰঠাকুৰক টাৰ্গেট কংগ্ৰেছ পদত্যাগী দ্বিজেন শর্মাৰ কংগ্ৰেছ দললৈ অহা দুবছৰ হৈছে না নাই তাৰ সন্দেহ আৰু আহিয়ে তেওঁ প্ৰথম বিধানসভাৰ টিকট পাইছে প্ৰায় 1.5 লাখ ভোটত তেওঁ হাৰিছে আৰু পৰৱৰ্তী সময়ত তেওঁক এতিয়া লোকসভাৰ টিকট দিছে এতিয়া এই টিকট দিয়া প্ৰচেছটো কি কংগ্ৰেছৰ নেতৃত্বৰ যি নীতি তাৰ পতন ঘটিছে ইমানেই নহয় প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু কংগ্ৰেছ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে টিকটৰ নামত ব্যৱসায় চলোৱাৰো অভিযোগ বিগত বিধানসভা নিৰ্বাচনৰ প্ৰাৰ্থীৰ টিকটৰ নামত জিতেন্দ্ৰ সিঙে সংগ্ৰহ কৰিছিল বৃহৎ পৰিমাণৰ ধন ভূপেন বৰা ডাঙৰীয়াৰ ওচৰত টিকট বিচাৰি গ'লে টিকটৰ কথা ক'ব গ'লে পইচা কিমান আছে সুধে আপোনাৰ পইচা কিমান আছে এই গোটেই কথাবিলাকৰ মূল নায়কজন হৈছে জিতেন্দ্ৰ সিং ডাঙৰীয়া তেওঁ জেনেৰেল ছেক্ৰেটাৰী ইনচাৰ্জ আছাম আৰু তেওঁ ইয়াত বেপাৰ কৰিবৰ কাৰণে এই কংগ্ৰেছৰ জেনেৰেল ছেক্ৰেটাৰী হৈ আছে ইয়াত তেওঁ বেপাৰ কৰে যোৱা বিধানসভা নিৰ্বাচনত তেওঁ বহুত দুৰ্নীতি কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নীতি আদৰ্শহীনতাৰ বাবে কংগ্ৰেছ নিঃশেষ হৈছে ধ্বংসৰ মুখলৈ গতি কৰা কংগ্ৰেছ ভূপেন বৰাৰ নেতৃত্বত কেতিয়াও ভাল নহয় প্ৰাৰ্থীক সমষ্টিৰ জনভিত্তিক লৈ প্ৰশ্ন কৰাৰ বিপৰীতে ভূপেন বৰাই নিৰ্বাচন খেলিবলৈ কিমান টকা আছে বুলিহে প্ৰশ্ন কৰে ভূপেন বৰা ডাঙৰীয়াৰ ওচৰত টিকট বিচাৰি গ'লে টিকটৰ কথা ক'ব গ'লে পইচা কিমান আছে সুধে আপোনাৰ পইচা কিমান আছে বুদ্ধিজীৱীয়ে লিখি দিলে পাৰ্টি কিয় কৰিব লাগে আমি দেখোঁ সেই বুদ্ধিজীৱী লোকসকলৰবিলাকৰ ঘৰত সপ্তাহত এদিনকৈ গ'লে বছৰৰ মূৰত টিকেট পাই যাম দুদিন পূৰ্বে প্ৰদেশ কংগ্ৰেছৰ উপসভাপতি পদৰ পৰা পদত্যাগ কৰা দ্বিজেন শৰ্মাই মংগলবাৰে AICCৰ সভাপতি মাল্লিকাৰ্জুন খাৰ্গেলৈ প্ৰেৰণ কৰিলে পদত্যাগ পত্ৰ গুৱাহাটী লোকসভা সমষ্টিৰ টিকট প্ৰত্যাশী দ্বিজেন শৰ্মাৰ আশা পূৰণ নোহোৱাৰ পিছতে এইদৰে সৰব হৈ পৰিছে দলৰ বিৰুদ্ধে লগতে আক্ৰমণৰ লক্ষ্য কৰি ললে সাংসদ অজিত কুমাৰ ভূঞা বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হিৰেণ গুহাই আৰু গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰক কংগ্ৰেছ পদত্যাগ কৰা দ্বিজেন শৰ্মাৰ ভৱিষ্যত ৰাজনৈতিক যাত্ৰা সন্দৰ্ভত অৱশ্যে কোনো মন্তব্য কৰাৰ পৰা বিৰত থাকিল বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট